এবলে ভন্টি নবাগত নি নহয় কিছু অলক অলকে কাম বন নাই যেন নবাগত আদৰণি হবা আয়োজন চলিহে আছে ভিতর আর আমি এটা যে নহক কিবা চাই চাই ঘুরি ফুছো শ্রেণী দিও বলে আইছো শ্রেণী দিব আইছো গাইজ মোক ভাল পোৱা অসমবাসী ৰাইজ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আজি অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে গাঁৱলীয়া ল'ৰা 2.0 আজি মানে একদম বাইকৰ তেল নাই বাইক তেল নাই নহয় বাইকৰ মোবিল চেঞ্জ কৰিবলৈ হ'ল বাইকখন থৈ আহিছোঁ আৰু মই আহিছোঁ আজি গাড়ীত গাড়ীত আহিলোঁ লাইন গাড়ীত মই এতিয়া কলেজলৈ বেছি দূৰ নাই আৰু প্ৰায় 1.5 কিলোমিটাৰমান আছে পামগৈ আৰু আজি কলেজত হৈ আছে নৱাগত আদৰণি সভা 2023 চৌবিছ বৰ্ষৰ যি নৱাগত আদৰণি সভা সেই নৱাগত আদৰণি সভা হৈ আছে আৰু এই নৱাগত আদৰণি সভাত আজি কেনেকুৱা ধৰণৰ কি হৈ থাকে সকলোখিনি দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আজি এটা সুন্দৰ ভিডিঅ' যি ভিডিঅ' একদম ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে তো মাননীয়সকল সকলো নৱাগতক স্বাগতম জনাই আজি মই উপস্থিত হৈ গ'লোহি এতিয়া আমাৰ মহাবিদ্যালয় সপোনৰ মহাবিদ্যালয় আমাৰ আৱেগ জড়িত হৈ থকা মহাবিদ্যালয় ধেমাজি বাণিজ্য মহাবিদ্যালয় উপস্থিত হ'লোঁ আৰু ইয়াত আজি যিহেতু নৱাগত আদৰণি সভা চলি আছে আৰু নৱাগত আদৰণি সভা হৈ আছে সেই কথাটো আপোনালোকক মই কৈছিলোঁৱেই আৰু এতিয়া চাওক এয়া মই একদম আমাৰ গেটৰ মুখত মানে একদম সন্মুখত এয়া এনেদৰে প্ৰস্তুতি চলি আছিল কালিৰ পৰা আজি এতিয়া একদম সুন্দৰকৈ সকলো আহিছে নৱাগত সকলো আহিছে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ এইফালে ৰাণা দাস এইবিলাক ভাইটি আছে নৱাগত ভাইটি দিবা এইবিলাক সকলোৱে গৈ আছে আৰু আমি ভিতৰলৈ সোমাই যাম আৰু ভিতৰত কি হৈ আছে সবিশেষ দেখাম আপোনালোকে চাই থাকিব ভিডিঅ'টো এটা সুন্দৰ ভিডিঅ' যি ভিডিঅ' ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে চাই থাকিব একদম হেভি কি হ'ল তোমাৰ ইউটিউব চেনেল কেলে মোবাইল চবিল নাইকিয়া হ'ল নেকি ৰিডিং কি কি বুলি কৰিব নোৱাৰা হ'ল এডিট কৰিব নোৱাৰা হ'ল মানে স্পেচফুল মোৰ একে পৰিস্থিতিখিনি মই ডিলেট কৰোঁ মাৰোঁ কি মাৰোঁ এডিট মাৰোঁ লাগি থাকা একো নাই চকুমা নাই হোৱা মই একদম ষ্টাইলত পিন্ধি আহিছোঁ আজি ষ্টাইলত পিন্ধি আহিছোঁ মই আজি চচমা মজাকে কেনেকুৱা লাগিছে জনাব একদম ঘামি জুমি অৱস্থা নাই অৱস্থা নাইকিয়া হ'ল আৰু বেছি দেৰি কৰি নাথাকোঁ আমি গৈ থাকোঁ ভিতৰলৈ সুন্দৰকৈ আমি এতিয়া আহা আমি সুন্দৰকৈ এতিয়া একদম ভিতৰলৈ সোমাই আহি আছোঁ আৰু ধুনীয়াকৈ আমি এতিয়া সোমাই যাম আৰু বিশেষকৈ আজি তুমি নৱাগত কি চাই আছা বুলি ভাল লাগিছে মানে গোটেই সাজপাৰ পৰিধান কৰি আহিছে বিভিন্ন ধৰণৰ এইফালে ভণ্টি নৱাগত নি নহয় আৰু এনেকৈ আমি আহিম আৰু অডিটৰিয়ামত চাম কি হৈ আছে কেনেকুৱা ধৰণৰ কি চলি আছে সকলোখিনি দেখাম এটা সুন্দৰ ভিডিঅ' যিটো সকলোৱে ঘূৰি আছে আৰু যিহেতু আজি নৱাগত আদৰণি সভা গতিকেলৈ আমিতো আপোনালোকক দেখাবই লাগিব আমাৰ ধেমাজি বাণিজ্য মহাবিদ্যালয়ৰ কেনেকুৱা এটা সুন্দৰ পৰিৱেশৰ মাজত কেনেধৰণে কিভাৱে হৈ আছে আমাৰ নৱাগত আদৰণি সভাৰ বিশেষ আয়োজন চাই থাকক অলক অলকে কাম বন নাই যিহেতু নৱাগত আদৰণি সভা আয়োজন চলিহে আছে ভিতৰত আৰু আমি এতিয়া যিয়ে নহওক কিবা এটা চাই চাই ঘূৰি ফুৰিছোঁ আৰু দেই এনেকৈ উঠি আহিছোঁ এতিয়া সকলোৱে আৰু দেখিছে সুন্দৰকৈ ছোৱালী চাম আমি কি খবৰ চেনী দিওঁ বুলি আহিছোঁ চেনী দিব আহিছোঁ চেনী খাবা হে গুৰ খোৱা এইফালে এজনী হাই হেল্ল' গাইজ নমস্কাৰ কি খবৰ এয়া বহি আছে ধুনীয়াকৈ একদম এইফালে এজনী ভণ্টি মোৰ ভণ্টি হেনো বোলে বান্ধৱী মই ভণ্টি পাছলৈ ভণ্টি যেন লাগিছিলে সেইকাৰণে চেনী দিছোঁ যে মই মানে এনেকৈ চেনী দি পোৱা লোৱা মানে যদি এতিয়া চেনী দি পোৱা যদি নৱাগত আদৰণি হ'ব বুলি চেনী দি ফুৰিছোঁ আৰু কি দিবা এইফালে কলত দেখিছেনে চবফালে অকল পখিলাই দেখিবা আৰু বুলি ভাবিছে পখিলাই পখিলা এই লাল টেক টেক যি কি নহওক এনেকৈ চলি আছে আমাৰ জীৱনটো আৰু ঘৰৰ পৰা বাইকৰ আজি মোবিল চেঞ্জ মানে মোবিল চেঞ্জ কৰিবলৈ খুজিটো আহি মই আজি উপস্থিত হৈছোঁ কলেজত কি হৈছোঁ আজি নৱাগত আদৰণি হ'ব সেইকাৰণে আজি উপস্থিত হৈছোঁহি মই জানিছে আৰু সেইকাৰণে
ওচৰতে আদৰণ এটা চলি আছে, আৰু সবিশেষ দেখাম আপোনালোকে চাই দিব ভিডিঅ'টো। এইকেইজনী হ'ল গুচাই থোৱা কাইটকেইজনী। হাই দিদিয়া, কেনেকুৱা লাগিছে জানো বাকু আদৰণি হওঁতে? আমাৰ এইজনী আছে বাকুণ্ডী, ঘৰত খাই নাহিলা? গাহৰি অকল খাওঁ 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 খাওঁ। এইজনী আমাৰ পণ্ডিত জৱাহৰলাল নেহৰু, যে ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ গ'লে যিকোনো ছাবজেক্টতে নাম লৈ এম এ পঢ়িব পাৰি। আজিকালি তেনেকুৱা ব্যৱস্থা আমাৰ স্থানীয় অঞ্চলটোৰ নগৈ নেপেলাই নৰকত পৰাৰ আগতেই সেই বস্তুবিলাকৰ পৰা তোমালোকে আঁতৰ হ'বা, দূৰতে বিদূৰ হ'বা। তোমালোকৰ কেইটা ল'ৰা ছোৱালী ঘৰত? এটা, কাৰোবাৰ ঘৰত দুটা। আৰু সেইকেইটাই যদি ড্ৰাগছত পৰে ঘৰখনে কাই মুখলৈ চাই বাট চাই থাকিব। তাৰপিছত যেতিয়া ঘৰৰ পৰা খাবলৈ নোপোৱা হ'ব, পইচা পাতি নোপোৱা হ'ব, অভাৱ হ'ব, তেতিয়া মানুহৰ ঘৰে ঘৰে যাক দুৱাৰ খুলি পুনৰ লগত টকা দিয়ে। বন্ধুসকল, আজি ধেমাজি বাণিজ্য মহাবিদ্যালয় দিনবাগত আদৰণি সভা সুন্দৰকৈ অকণমান খুব কম সময় আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ, হয়তো আপোনালোকে দেখিলে। তো বন্ধুসকল, মই এতিয়া ঘৰলৈ গুচি আহিলোঁ। আমাৰ এইফালে বুধিন ৰাণা আৰু ভাইটি চাইটি এগাল বন্ধুম আহিছোঁ আমি, কথা মানে কিবা নোলোৱা হৈ গৈছে। আহিছোঁ আৰু ভণ্টিকো লৈ আহিছোঁ আজি হোষ্টেলৰ পৰা ঘৰলৈ লৈ আহিছোঁ। তাই অকণমান গাটো বেয়া, সেইকাৰণে লৈ আহিছোঁ, খোজকাঢ়ি আহিছোঁ, আপোনালোকে গম পায়ে খোজকাঢ়ি আহিছোঁ। তো আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে নজনাকৈ নাথাকিব, একদম ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ, এনে চেনেলটো যদি আপোনালোকে নতুন হৈছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। আগতে নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ মাজলৈ আজি লৈ আহিছোঁ জয় অসম। হাঁহি থাকক, সুখত থাকক, ধন্যবাদ।